অকনিহত ভালে আছানে বাৰু? আজি মই তোমালোকক অসমীয়া স্বৰ বৰ্ণমালাৰ বিষয়ে খুব ধুনীয়াকৈ বুজাই ক'ম। আমাৰ অসমীয়া স্বৰ বৰ্ণত 11টা বৰ্ণ থাকে। আহাচোন মইনাহঁত, এই বৰ্ণসমূহৰ সৈতে আমি চিনাকি হওঁ। এয়া অ, অ ৰে অমিতা, অ মধ্ৰস্বৰ দন্ত্যতত আকাৰ অমিতা। ছবিখনত দেখা এই ফলবিধক কোৱা হয় অমিতা, যাক ইংৰাজীত কয় পাপায়া। অসমীয়া স্বৰ বৰ্ণমালাৰ দ্বিতীয়টো আখৰ হৈছে আ। আৰে আপেল। আহাচোন মইনাহঁত, আপেলৰ আমি ভাঙনি কৰোঁ। আ পট এ কাৰ ল আপেল। আপেলক ইংৰাজীত কোৱা হয় এপল। তোমালোকে যে ছবিখনত দেখিছা এই ফলবিধেই হৈছে আপেল। ইয়াৰ পিছৰ আখৰটো হৈছে ৰসই। ৰসইৰে ইটা। তোমালোকে যে ছবিখনত দেখিছা তাক কোৱা হয় ইটা। ৰসই মূধন্যত তাত আকাৰ ইটা। ইটাক ইংৰাজীত কোৱা হয় ব্ৰিক। অসমীয়া স্বৰ বৰ্ণমালাৰ চতুৰ্থটো আখৰ হৈছে দীৰ্ঘই। দীৰ্ঘইৰে ঈগল। তোমালোকে ছবিখনত দেখা চৰাইবিধক কোৱা হয় ঈগল। দীৰ্ঘই গ ল ঈগল। আৰু ঈগলক ইংৰাজীত কোৱা হয় ঈগল। ইয়াক কোৱা হয় ৰসৌ। তোমালোকে ছবিখনলৈ মন কৰাচোন, ছবিখনত দেখা জন্তুটোক কোৱা হয় উট। ৰসৌ মূধন্যত উট। আৰু উটক ইংৰাজীত কোৱা হয় কেমেল। এয়া দীৰ্ঘৌ। তোমালোকে ছবিখন দেখি চিনি পাইছানে বাৰু? এই ছবিখনক কোৱা হয় ঊন। দীৰ্ঘৌ মূধন্য ন ঊন। আৰু ঊনক ইংৰাজীত কোৱা হয় ঊল। অসমীয়া স্বৰ বৰ্ণমালাৰ আন এটি আখৰ হ'ল ৰি। ৰিৰে ঋষি। এই ছবিখনত দেখা মানুহজন হৈছে ঋষি। ৰি মূধন্য স তাত ৰসইকাৰ ঋষি, যাক ইংৰাজীত কোৱা হয় চেজ। অসমীয়া স্বৰ বৰ্ণমালাৰ আন এটি আখৰ হ'ল এ। এৰে এৰাপাত। ছবিখনত দেখা পাতটোক কোৱা হয় এৰাপাত। এ ৰত আকাৰ পট আকাৰ দন্ত্যত্ব এৰাপাত। এৰাপাতক ইংৰাজীত কোৱা হয় কেষ্টৰ লিফ। ঐৰে ঐৰাৱত। ঐৰাৱত মানে হাতী। তোমালোকে ছবিখনত দেখা জন্তুটোক কোৱা হয় ঐৰাৱত। ঐ ৰত আকাৰ ৱব্ব দন্ত্যত্ব ঐৰাৱত। আৰু ঐৰাৱতক ইংৰাজীত কয় এলিফেণ্ট। উ ওৰে ওলকবি। তোমালোকে যে ছবিখনত পাচলিটো দেখিছা সেই পাচলিবিধক কোৱা হয় ওলকবি। উ ল ক বথ্ৰস্বৰ ওলকবি। আৰু ওলকবিক ইংৰাজীত কোৱা হয় টাৰ্নিপ কেবেজ। অসমীয়া স্বৰ বৰ্ণমালাৰ শেষৰটো আখৰ হৈছে ঔ। ঔৰে ঔষধ। আমি যেতিয়া ৰোগত আক্ৰান্ত হওঁ তেতিয়া আমি ঔষধ লওঁ। ঔৰ বানানটো হৈছে ঔ মূধন্য স দন্ত্যধ ঔষধ, যাক ইংৰাজীত কোৱা হয় মেডিচিন। গতিকে মইনাহঁত, আজিৰ এই ভিডিঅ'টোত তোমালোকে অসমীয়া স্বৰ বৰ্ণমালা আৰু এই আখৰবোৰেৰে গঠিত বিভিন্ন শব্দৰ সৈতে চিনাকি হ'লা। তোমালোকে ঘৰত এই আখৰসমূহ লিখিবলৈ যত্ন কৰিবা। পুনৰ এটি ভিডিঅ'ত আকৌ লগ পাম। তেতিয়ালৈ ভালে থাকা।